গৃহত খুদ এটাও অন্ন না। আজি 4 দিন ধৰি আমি লঘোনে আছো, কিন্তু স্বামী মোৰ গৈছে হাতত ভিক্ষাৰ পাত্ৰ লৈ ভিক্ষা বিচাৰি। আজিও যদি স্বামী সুদা হাতে ঘূৰি আহিব লগা হয়, তেন্তে আজিও আমি লঘোনেই থাকিব লাগিব। আজি আমি আকৌ লঘোনেই থাকিব লাগিব দয়াময়। আমি আজি আকৌ লঘোনেই থাকিব লাগিব দয়াময়। সহিলা, সহিলা, আহিলে না? আহি আমাৰ জীৱনলৈ কোনো কালে সুখ নাহিব নেকি না? এমুঠি অন্ন, এখনি বস্ত্ৰৰ কাৰণে আমি দিনে নিশাই হাহাকাৰ কৰিছো। সন্তানৰ ক্ষুধাটোৰ মুখ দেখি দেখি মোৰ চকুৰ পানীৰে গংগা জল উঠিছে উতলি। এয়া তোমাৰ কেনে লীলা দয়াময়, এনে কেনে লীলা। আমিনো এনে কি দুখ কৰিলো তোমাৰ ওচৰত, যাৰ কাৰণে তুমি আমাক এনে দাৰুণ কষ্ট দিছা দয়াময়। ভাগ্য কধিয়াই, ভাগ্য কধিয়াই তোমার চরণে প্রভু কৰিছো মিনতি। কান্দে
নপৰে বা কণ্ঠত প্ৰেম দেখিলে অশ্বধাৰ তোমাৰ চকুত মন মোৰ হয় বিগলিত সখিলা তুমিতো জানাই অদৃশ্যৰ লিখন নহয় খণ্ডন আমি এয়া কেৱল পূৰ্ব জন্মৰ কৰ্মৰ ফলহে ভোগ কৰিছো সখিলা আৰু এয়া সকলো আমাৰ প্ৰভুৰে ইচ্ছা সখিলা প্ৰভুৰে ইচ্ছা সখিলা চকুৰ পানীৰে ক্ষুধা আৰু তৃষ্ণা নিবাৰণ কৰিছো আমি এয়াই লিখিলে নেকি আমাৰ ভাগ্যত ও স্বয়ং বিধাতাই সখিলা ভাগ্যৰ সৈতে যুঁজ কৰাৰ ক্ষমতা আমাৰ নাই আমাকে এই জীৱন প্ৰভুৱেই প্ৰদান কৰিছে গতিকে প্ৰভুৱে আমাক যি পৰিস্থিতিতে যেনেকৈ জীয়াই থাকিবলৈ দিছে আমি সেই পৰিস্থিতিতে হাঁহি হাঁহি আনন্দ মনে জীয়াই থাকিব লাগিব নিবাৰণ কৰিবলৈ অন্ন নাই পৰিধান কৰিবলৈ বস্ত্ৰ নাই মই যেতিয়া নিত্যাৰ কোলাত আশ্ৰয় লওঁ জানা মই যেতিয়া নিত্যাৰ কোলাত অকণমান আশ্ৰয় লওঁ মোৰ সন্তানৰ ভৱিষ্যতৰ চিন্তাই মোৰ মন বিধ্বস্ত কৰি পেলাই এনে পৰিস্থিতিতনো কেনেকৈ আনন্দ মনেৰে থাকো সখিলা ময়ো বিচাৰো আমাৰ সন্তানে এসাঁজ উদৰ পুৱাই খাওক আমাৰ সন্তানে এখনি ভাল বস্ত্ৰ পৰিধান কৰক কিন্তু মই কি কৰিম সখিলা কি কৰিম এই সকলোবোৰ আমাৰ পূৰ্ব জন্মৰ কৰ্মৰ ফল সখিলা বাৰু কওকচোন এয়া যদি আমাৰ পূৰ্ব জন্মৰ কৰ্মৰ ফল তেন্তে আমাৰ পূৰ্ব জন্মৰ কৰ্মৰ ফল আমাৰ সন্তানে কিয় ভোগ কৰিছে না
কৃষ্ণ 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 এই কৃষ্ণ কৈ কওঁ আমাৰ জীৱনৰ যত দুখ আছে যত কষ্ট আছে যত যন্ত্ৰণা আছে সকলো সকলো মোৰ শিৰত জাপি দিয়া নাই সখিলা স্বামী মই প্ৰস্তুত আছো মই সকলো সহ্য কৰি যাম মাথো আমাৰ দুখ নিবাৰণ কৰক মাথো আমাৰ দুখ নিবাৰণ কৰক নাই সখিলা সেনে বাক্য মোক নকবাতো নাই অৱশ্যে তোমাৰ বা কথা সত্য কৃষ্ণ মোৰ পৰম বান্ধৱ কৃষ্ণ মোৰ বাল্য বন্ধু কিন্তু মই যদি ক্ষুদ্ৰ স্বাৰ্থৰ লালসাত বশীভূত হৈ মোৰ বান্ধৱৰ সন্মুখত দুহাত পাতি ভিক্ষা মাগো সখিলা নহবনে ম্লান মোৰ ব্ৰাহ্মণ ধৰ্মৰ মই বাৰু ভক্তৰ নামত নহমলে কলংকিত নাই সখিলা নাই সেই কৃষ্ণৰ কৃপাত যদি আমাৰ জীৱনলৈ অকমান সুখ আহে নালাগে তাত আপোনাৰ ক্ষতি কিহৰ নালাগে সখিলা নালাগে নাৰীৰ জীৱনৰ কোমল ব্যথা আপুনি আজি অনুভৱ কৰিব পৰা নাই সন্তানৰ ক্ৰোধাটোৰ মুখ দেখি দেখি কান্দি কান্দি কত বিনিত ৰজনী পাৰ কৰিছো সেয়া আজি আপুনি বুজিবলৈ সক্ষম মই আৰু সহ্য কৰিব নোৱাৰা হৈছো মই আৰু সহ্য কৰিব নোৱাৰা হৈছো জিকালৰ যেন কৰ্ম জিকালৰ যেন ধৰ্ম জিকালৰ যেন সখিলা ভাগ্য দেৱীয়ে যদি আমাৰ প্ৰতি সুপ্ৰসন্ন নহয় যদি আমাৰ ভাগ্যতেই নাথাকে অন্ন তেন্তে কি কৰিব পাৰো আমি মাটিৰ মানৱে সখিলা আমি যে প্ৰভুৰ কৃপাতেই
মনুষ্য জনম লাভ কৰিছো কোকিলা সেয়েহে তুমিও প্ৰভুক ধন্যবাদ দিয়া কোকিলা ধন্যবাদ দিয়া জীবন স্বামী এয়া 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 জানো জীবন এনেকুৱা জীৱন মই কাহানিও কল্পনা কৰা নাছিলো কাহানিও কল্পনা কৰা নাছিলো কোকিলা তুমি ধৈৰ্য ধৰা কোকিলা মোৰ প্ৰভু সৌ আকাশৰ দৰে বিশাল মোৰ প্ৰভু সৌ বৃক্ষৰ দৰে উদাৰ আমি যে বৰ ভাগ্যৱান কোকিলা চোৱাচোন সৌ কৌটি মানৱৰ মাজত প্ৰভুৱে যে পৰীক্ষাৰ বাবে কেৱল আমাকহে বাছনি কৰিছে প্ৰভুৰ পৰীক্ষাত উত্তীৰ্ণ হলেই আমাৰ জীৱনলৈও সুখ ঘূৰি আহিব কিমাননো সহিম আৰু এই অকথ্য নিৰ্যাতন আমাৰ এই ভাগ্য আৰু বিধাতাই মিলি আমাৰ লগত দুৰ্ঘৰ খেল খেলিছে কিনো ভাগ্য কিনো বিধি কপালে লিখিলা কপালে লিখিলা সন্তান আৰু পতিৰ ক্ৰোধাতুৰ মুখ মোৰ আৰু সহ্য নহয় হলেও আহক না আজিও আমাৰ গৃহত খাবলৈ একোৱেই নাই কলহতে অকণমান পাতি আছে তাকে খাই আমি ক্ষুধা নিবাৰণ কৰিব লাগিব আহক না আহক নাথ আহক
আৰাধ্য দেৱতা হে মোৰ প্ৰাণৰ গৰাকী নিতে নিতে সহ্য কৰিব লগা হৈছে মই পত্নীৰ কান্দোন মই জানো ইয়াত তোমাৰ কোনো দুখ নাই সেয়া আমাৰ পূৰ্ব জন্মৰ কৰ্মৰ ফল হে প্ৰভু মোক অন্ন বস্ত্ৰ ধন গুণ একোৱে নালাগে অ প্ৰভু লাগে মাথো মোক স্তব ৰাতুল চৰণ তুমি ভক্ত কল্পতৰু বাহিৰে ভিতৰে গুৰু তুমি বিনে নাহি মোৰ কৃপা কৰা হে হৰি শৰণত ৰক্ষা কৰি দিয়া মোক সেৱাৰ দিয়া মোক সেৱাৰ সুখিলা তুমি নকৰিবা কন্দন আমাৰ জীৱনলৈও সুখ আহিব সুখিলা আমাৰ জীৱনলৈও সুখ আহিব